নমস্কাৰ বন্ধুসকল সকলোকে আমাৰ চেনেল আৰবি টিপছলৈ স্বাগতম জনালো পছন্দ গৰমত ঘামি জামি আমি যেতিয়া অবহ আৰু ক্লান্ত হৈ পৰোঁ তেনে সময়তে আমি যদি কুমলীয়া ডাব নাৰিকলৰ এগিলাচ পানী খাওঁ সেই পানীয়ে আমাৰ শৰীৰৰ পছন্দ উত্তাপ নিমিষতে নোহোৱা কৰিব পাৰে হয় বন্ধুসকল প্ৰকৃতিৰ অমূল্য অমৃত ডাব নাৰিকলৰ গুণ কৈ শেষ কৰিব নোৱাৰি আজি আমি এই ডাব নাৰিকলৰ পানী খালে আমাৰ শৰীৰৰ কি কি চমৎকাৰী পৰিৱৰ্তন হয় সেই বিষয়ে আলোচনা কৰিম ইয়াৰ আগতে মই আপোনালোকক কওঁ যিসকলে এতিয়াও আমাৰ চেনেল আৰবিটিপ ছাবস্ক্ৰাইব কৰি লোৱা নাই তেখেতসকলে অনুগ্ৰহ কৰি আমাৰ চেনেল আৰবিটিপ ছাবস্ক্ৰাইব কৰি ল'ব যাতে আমি দিয়া ভিডিঅ' প্ৰথমেই চাবলৈ পায় বন্ধুসকল আমাৰ গাঁৱে ভূঞে হয়তো আপোনালোকৰ ঘৰতো নাৰিকলৰ গছ আছে নাৰিকল এনে এবিধ ফল যাক আমি কুমলীয়া অৱস্থাত ডাব হিচাপে পানী খাওঁ পুৰঠ হ'লে সেই পুৰঠ ফলৰ পৰা পিঠা পনা প্ৰসাদ বা লাড়ু এইদৰে খাওঁ আৰু শুকান নাৰিকল পূজা পাৰ্বণ আদিত ব্যৱহাৰ কৰোঁ কথা হ'ল এই ডাব নাৰিকলৰ পানীৰ পৰা আমাৰ কি কি উপকাৰ হয় প্ৰথমতে ডাব নাৰিকলৰ পানীক সৰ্বশ্ৰেষ্ঠ স্বাস্থ্যসন্মত পানীয় বুলি কোৱা হয় অতি তৃপ্তিদায়ক এই পানী খোৱাৰ লগে লগে শৰীৰ শীতল হয় জোৰ পৰে বজাৰত উপলব্ধ কেমিকেলযুক্ত শীতল পানীয়ৰ অনেক অপকাৰী দিশ আছে ইয়াৰ বিপৰীতে প্ৰকৃতি প্ৰদত্ত এই পানীয়ৰ অনেক চমৎকাৰী গুণ আছে চিকিৎসা বিজ্ঞানৰ মতে নাৰিকলৰ পানীয়ে শৰীৰৰ ৰক্ত সঞ্চালন স্বাভাৱিক কৰি ৰাখে অৰ্থাৎ উচ্চ ৰক্তচাপ ৰোগীৰ বাবে অতিকৈ উত্তম পানীয় নাৰিকলৰ পানীয়ে কৃমি নাশ কৰাৰ উপৰিও এচিডিটি বা গেষ্টাইটিছ কোষ্ঠকাঠিন্য আদি দূৰ কৰাৰ লগতে হজম শক্তি বৃদ্ধি কৰে পেট ঠাণ্ডা কৰি ৰাখে ডায়েৰিয়া হোৱা ৰোগীৰ বাবে ই অতি উত্তম পথ্য বমিৰ প্ৰৱণতা নোহোৱা কৰে তাৰোপৰি যিসকলৰ ওজন অতি বেছি বা যিসকলে মেদবহুলতাৰ সমস্যাত ভুগিছে আৰু নিজৰ ওজন কম কৰিব বিচাৰিছে সেইসকলৰ বাবেও ডাবৰ পানী অতি উপকাৰী তেওঁলোকে নিয়মীয়াকৈ ডাব খালে নিশ্চয় সুফল পাব তাৰোপৰি প্ৰস্ৰাৱজনিত ৰোগ বিশেষকৈ মূত্ৰতন্ত্ৰৰ সংক্ৰমণ কিডনী ষ্ট'ন হোৱা ৰোগীয়ে নিয়মিত নাৰিকলৰ পানী খালে সুফল পাব ৰোগ প্ৰতিৰোধৰ ক্ষমতা বৃদ্ধিৰ ক্ষেত্ৰতো ডাবৰ পানী খাব লাগে ই শৰীৰৰ বাবে প্ৰয়োজনীয় বিভিন্ন উপাদান যেনে নিয়াচিন থিয়ামিন ৰিবোফ্লাভিন আদিৰ উপৰিও কাৰ্বহাইড্ৰেট প্ৰটিন পটাছিয়াম ছডিয়াম মেগনেছিয়াম কপাৰ আইৰণ ফছফৰাছ আদি থাকে ডাবৰ পানী ভিটামিন বি আৰু ভিটামিন চিযুক্ত সেইবাবে গৰ্ভৱতী মহিলাৰ বাবেও উপকাৰী অত্যাধিক পৰিশ্ৰম কৰা লোক এথলিট আদিৰ বাবেও ডাবৰ পানী অতি প্ৰয়োজন আটাইতকৈ ডাঙৰ কথা ডাবৰ পানীয়ে হাৰ্ট এটেকৰ সম্ভাৱনাও কম কৰে বন্ধুসকল গৰমৰ সময়ছোৱাত বজাৰত পোৱা কৃত্ৰিম পানীয়ৰ সলনি আমি যদি ডাবৰ পানী গ্ৰহণ কৰোঁ বিভিন্ন ৰোগৰ পৰা উপশম পোৱাৰ লগতে ৰংচঙীয়া বটলৰ পানীবোৰৰ পৰা হ'ব পৰা মাৰাত্মক ৰোগৰ পৰাও বাচি থাকিব পাৰিম সেয়েহে বন্ধুসকল ডাবৰ পানী খাওক বন্ধুসকল আজিলৈ ইমানেই ভিডিঅ'টো চাই যদি আপোনালোক অলপ হ'লেও উপকৃত হৈছে তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিব লগতে বন্ধুসকলৰ সৈতে শ্বেয়াৰ কৰিব ধন্যবাদ